বিউটিফুল মম স্মিতা সকলকে স্বাগতম জানাইছো আমাৰ চেনেললৈ কি খবৰ বাৰু সকলোৰে আশা কৰো সকলো ভালে আছে আৰু আজিৰ ভিডিওটো এতিয়াহে ষ্টাৰ্ট কৰিছো আৰু এতিয়া বাজিছে 4:30 মানে কি কম আৰু দুখৰ কথা এফালে কাৰেণ্টটো নাছিলে ইমান সময় ধৰি কাৰেণ্ট নাই আৰু মোৰ ৰাতিপুৱা সময়খিনি অকনমান ইউটিউবত ব্যস্ত থকাৰ কাৰণে মোবাইলটোত চাৰ্জ নাছিলে আৰু 3:30 বজাত কাৰেণ্ট আহিছে তেতিয়া মোবাইলটো এতিয়াহে মানে মোৰ মুখত অলপমান হাঁহি বিৰিঙিছে আৰু তেতিয়া মই মোবাইলটো চাৰ্জ দিছো আৰু আধা ঘণ্টা চাৰ্জ দি ললো তাৰ পিছত আকৌ অকনমান অহা যোৱা কৰি আছে তাৰ পাছত বাৰু কিবা কৰি হল আৰু 80% এতিয়া ভিডিও কৰিব ওলাইছো আৰু আজি ভিডিওটো একেবাৰে ছুটি কৰিম বুলি ভাবিছো আৰু কি বনাও এনেকৈ ভাবিলো যে বহুত দিন আগৰ পৰা মই এটা বস্তু বনাম বুলি ভাবি আছিলো যে চিৰাৰ পায়স বনাম বুলি ভাবি আছিলো এটোটো বহুত সহজ ৰেচিপি হয় লগতে চিৰাটো সকলোৰ ঘৰত থাকে আৰু বহুত ইজিকে বনাবও পাৰি সেইকাৰণে ভাবিলো আজি চিৰাৰ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰো আৰু বেছি দেৰি নকৰি বলক এতিয়া পাকঘৰলৈ আৰু চিৰাৰ পায়স কেনেকৈ বনাও আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আশা কৰো আপোনালোকে ভিডিওটো শেষলৈ চাব আৰু মোৰ যদি কিবা ভুল হয় আপোনালোকে কমেন্ট কৰি জনাব তেতিয়াহে মই আগলৈ এইবোৰ শুদ্ধ কৰিব চেষ্টা কৰিম এতিয়া বলক পাকঘৰলৈ এতিয়া গৈ লগ পাই আছে আপোনালোকক চিৰাৰ পায়স বনাবৰ কাৰণে আমাক লাগিব এয়া চিৰা মই ভালদৰে ধুই লৈছো তাৰ পাছত এয়া হৈছে চেনি কিচমিচ কাজু বাদাম আৰু এটা ইলাইচি আৰু ইয়াৰ লগত লাগিব আমাক গাখীৰেটো পায়স বনাব লাগিব এই সকলোবোৰ বস্তু লৈ লৈছো ফকাস হৈছে নে বাৰু এতিয়া বনাবৰ কাৰণে যাও এতিয়া প্ৰথমতে গেছত কেৰাহী এখন বহাই দিছো আৰু তাৰ পাছত ইয়াত দিম এগিলাস গাখীৰ আপোনালোকটো ইয়াৰ আগত দেখুৱাইছে আৰু গাখীৰখিনি উতলি অহাৰ পাছত এয়া চিৰাখিনি দি দিছো মই মানে চিৰাখিনি অকনমান বেছি সময় ধুলো সেই কাৰণে এনেকুৱা হৈছে আৰু ইয়াৰ পাছত বাকি বস্তুবোৰ দি যাম প্ৰথমতে দিলো ইলাইচিটো তাৰ পাছত কিচমিচ আৰু কাজু বাদাম কেইটাও দি দিম লগতে চেনিখিনি গোটেইখিনি একেলগে দি দিলো আৰু চিৰাৰ পায়স বনাবৰ কাৰণে আমাক বহুত সময়ৰ প্ৰয়োজন নহয় অতি কম সময়ৰ ভিতৰতে বনাব পাৰি সেই কাৰণে এইটো বস্তু খাই ভাল লাগে আৰু চিৰাটো সকলোৱে খায় কিন্তু এনেকৈ এবাৰ হলে আপোনালোকে বনাই খাই চাবচোন খাই কেনেকুৱা লাগে ইয়াৰ সোৱাদটো লৈ চাব আৰু কিছুমানে চিৰা খাই বেয়া পায় তেওঁলোকে এনেকৈ চিৰাৰ পায়স বনাই খাই চাব পাৰে সৰু ল'ৰা ছোৱালী কিছুমানেও চিৰা খাই ভাল নাপায় তেওঁলোককো মাসকলে এনেকৈ পায়স খুৱাই চাব পাৰে আৰু এতিয়া আমাৰ পায়স হৈ গ'ল আপোনালোকে দেখিছে বহুত সময়ৰ প্ৰয়োজন নহলে কিমান কম সময়ৰ ভিতৰত আমাৰ পায়স ৰেডি হৈ গ'ল আৰু এতিয়া এইখিনি নমাই লওঁ গেছটো অফ কৰিলো এয়া চাওকচোন কিমান কম সময়ৰ ভিতৰতে আমাৰ চিৰাৰ পায়স ৰেডি হৈ গ'ল আৰু অকনমান ভাল লাগিবৰ কাৰণে এনেকৈ সজাই লৈছো আৰু তো আমাৰ অসমীয়া মানুহৰ সেইটো মেইন হয় কাহৰ কাহি আৰু বানবাতি কেনেকুৱা লাগিছে বাৰু আপোনালোকৰ এনেকৈ দেখি কমেন্ট কৰি জনাব আৰু এনেকৈ চিৰাৰ পায়স বাৰু আপোনালোকে বনাই খাই পাইছে নে নাই হেতু কমেন্ট কৰি জনাব আৰু যদি খাই পোৱা নাই এবাৰ হলেও খাই চাব বুলি আশা কৰিলো এতিয়া আমাৰ ৰেডি হৈ গ'ল ধুনিয়া চিৰাৰ পায়স আৰু ইয়াৰ সোৱাদটো কেনেকুৱা হৈছে চাও এইটো ইলাইচিটো বাৰু নাখাও ধুনিয়া হৈছে আৰু গোন্ধটো না বহুত ভাল লাগিছে কাৰণ ইলাইচিটোৰ কাৰণে আৰু ইলাইচি বেছি দিলে বেয়া লাগিল হয় ইলাইচি এটা দিওঁতে ধুনিয়া হৈছে যেহেতু পায়স বেছি বনোৱা নাই আৰু মিঠাটো ধুনিয়া হৈছে মানে সকলোবোৰ বস্তু নিয়মতে হৈছে নিজৰে ভাল লাগিছে যেহেতু মই নিজে বনাইছো আৰু আশা কৰো আপোনালোকে এনেকৈ বনাই খাই চাব পাৰে আৰু বহুত কম সময়তে হৈছে আপোনালোকে দেখি হয়তো গম পাইছে 10 মিনিট লাগিলে নেকি 5-10 মিনিট মান সময়তে হৈ গৈছে আৰু এনেকৈ কম সময়ৰ ভিতৰত আপোনালোকক এনেকুৱা পায়সৰ সোৱাদ লৈ চাব পাৰে আশা কৰো আজি ভিডিওটো চাই আপোনালোকে ভাল পালে আৰু যদি ভাল পালে তেতিয়া হলে লাইক কৰিব আপোনালোকৰ বন্ধু বান্ধৱীকো দেখিব বিচাৰে তেতিয়া হলে শ্বেয়াৰ কৰি দিব পাৰে আৰু এই চেনেলটো যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে চাই আছে তেতিয়া হলে সাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ নটিফিকেশন আপোনাৰ মোবাইলত সোনকালে যাতে দিলে বাই বাই মই এই পায়সখিনি সোনকালে খাই লওঁ ভাইটিকো দি দিছো বাৰু মই অকলে খোৱা নাই আপোনালোকে একো নাভাবিব অকলে খোৱা বুলি ভাইটিকো দিছো লগতে মাৰ কাৰণেও থৈ দিছো ঠিক আছে এতিয়া মই খাই লওঁ বাই বাই আকৌ নেক্সট ভিডিঅ'ত লগ পাম